আজি প্ৰথম পৰ্যায়ৰ মনোনয়ন দাখিল কৰিব কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে আজি কেইবাগৰাকী হেভিৱেট প্ৰাৰ্থীৰ মনোনয়ন কামাখ্যা প্ৰসাদ তাছা আৰু শোণিতপুৰ ৰঞ্জিত দত্ত দাখিল কৰিব মনোনয়ন আন কেইবাজনো প্ৰাৰ্থীয়ে কাইলৈ দাখিল কৰিব মনোনয়ন কামাখ্যা প্ৰসাদ তাছা সংগ দিব মুখ্যমন্ত্ৰীয়ে 2026 চনৰ পিছত কংগ্ৰেছ দলত নাথাকিব কোনো হিন্দু 32ৰ পিছত কংগ্ৰেছৰ পৰা আঁতৰি আহিব সকলো মুছলমান ডিব্ৰুগড়ত কংগ্ৰেছৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভৱিষ্যতবাণী লোকসভা নিৰ্বাচনতে 26ৰ নিৰ্বাচনৰ পৰিকাঠামো নিৰ্মাণ কৰিব বিজেপিয়ে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,63,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য 1,61,00,000 টকা নিমাহাছত শিহৰণকাৰী ঘটনা উপাধৰাৰ সন্দেহত অসহায় মহিলাক দলবদ্ধ আক্ৰমণ এদল উন্মত্তৰ মুমূৰ্ষ অৱস্থাত চিকিৎসালয়ত ভৰ্তি নেপালৰ পৰা অহা মহিলাগৰাকী আক্ৰমণত আহত কেইবাজনো আৰক্ষী কনিষ্টবল মহিলাসহ 7 অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ চৰাইদেউৰ অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ নগা দুৰ্বৃত্তৰ গুলীচালনা নগাৰ গুলীত আহত এজন লোক অস্ত্ৰনিৰ্মিত বন্দুকেৰে আক্ৰমণ নগা দুৰ্বৃত্তৰ আহত লোকজনক উন্নত চিকিৎসাৰ বাবে এম চি এইচলৈ প্ৰেৰণ